নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে জ্ঞানবৃক্ষ চেনেললৈ স্বাগতম জনাই মই আজি আকৌ এবাৰ তোমালোকৰ মাজলৈ লৈ আহিছোঁ তৃতীয় শ্ৰেণীৰ নতুন গণিত পাঠ্যপুথিৰ অন্তৰ্গত 5 নং 4 পাঠৰ নাম সংখ্যাৰ ধাৰণা 501ৰ পৰা 999লৈ। ইতিমধ্যে যোৱাকালি তোমালোকক মই সংখ্যা ক্ষেত্ৰত কৰাইছিলোঁ সংখ্যাৰ কাৰ্ড ব্যৱহাৰ কৰি শতক দশক এককৰ কাৰ্ড ব্যৱহাৰ কৰি সংখ্যা ভগাবলৈ আমি কৰিছিলোঁ। তোমালোকক মই হোমৱৰ্কো দিছিলোঁ, তোমালোকে আটাইয়ে কৰিছা নিশ্চয়। তাৰপিছত আমি আকৌ ইয়াতে কাৰ্ড আছিলে, কাৰ্ডসমূহ চাই চাই সংখ্যা লিখিবলৈ দিয়া হৈছিলে, আমি সেয়াও কৰিছোঁ। তাৰপিছত আমি স্থানীয় মান অনুযায়ী কোনো এটা সংখ্যাত থকা স্থানীয় মান নিৰ্ণয় কৰিছিলোঁ। তাৰপিছত সংখ্যা আখৰেৰে লিখিছিলোঁ, আকৌ খালী ঠাই পূৰণ কৰিছিলোঁ, 20ৰ গোটত গণনা কৰিছিলোঁ, 50ৰ গোটত গণনা কৰিছিলোঁ, তাৰপিছত আমি 100ৰ গোটতো গণনা কৰিছিলোঁ, আৰু মই হোমৱৰ্ক দিছিলোঁ তোমালোকক। আটায়ে কৰিছা নিশ্চয়। তোমালোকে হোমৱৰ্ক কৰা বহীবিলাক ওলাই লোৱা নিজৰ নিজৰ, মই ইয়াত তোমালোকক কৈ দিছোঁ, এবাৰ চাই ল'বা হোমৱৰ্কখিনি, হ'লে হোৱাটো টিক মাৰ্ক কৰিবা, ঠিক আছে? এয়া মই তোমালোকক দিছিলোঁ যে তলত দিয়া সংখ্যাবোৰ শতক দশক আৰু এককৰ কাৰ্ড ব্যৱহাৰ কৰি লিখা। মই প্ৰথম ইয়াতে সংখ্যা দিছিলোঁ 658, আৰু 658ৰ কাৰণে তোমালোকে শতকৰ কাৰ্ড কেইখন ব্যৱহাৰ কৰিব লগা হৈছিলে? হয় 6খন কৰিছা চাগে প্ৰত্যেকে। তাৰপিছত দশকত আছিলে কিমান? 5। 5ৰ বাবে তোমালোকে 10ৰ কাৰ্ড লৈছা কিমানখন? হয় 5খন লৈছা। তাৰপিছত আছে এককৰ সংখ্যা আছিলে, হয় 8 আছিলে, গতিকে এককৰ কাৰ্ড ব্যৱহাৰ কৰিছিলা কিমান? 8খন। তাৰপিছত তেনেকৈ আছিলে 599, ইয়াতো তোমালোকে এককৰ কাৰ্ড ব্যৱহাৰ কৰি শতকৰ কাৰ্ড ব্যৱহাৰ কৰিছিলা 5খন, দশকৰ কাৰ্ড ব্যৱহাৰ কৰিছা 9টো আছে, গতিকে 9খন ব্যৱহাৰ কৰিছা নিশ্চয়। তাৰপিছত এককৰ সংখ্যা আছিলে 9, আৰু তাৰ বাবেও তোমালোকে 9খন এককৰ কাৰ্ড ব্যৱহাৰ কৰিছা, ঠিক আছে? ঠিক তেনেকৈ বাকী 3টাও কৰিছা, হয়নে? বাৰু এতিয়া তলত দিছিলোঁ, তাৰপিছত মই দিছিলোঁ যে আস্তনা অংকৰ স্থানীয় মান নিৰ্ণয় কৰা, প্ৰত্যেকে কৰিছা। প্ৰথমতে দিছিলোঁ 573, তাৰে মই আস্তনা অংকটো আছিলে 7, 7 অংকৰ স্থান আছিলে দশক, স্থানীয় মান আছিলে 7 10 70, ঠিক আছে? তাৰপিছত মই দিছিলোঁ 645, আস্তানি দিছিলোঁ 5ত, আৰু 5 অংকৰ স্থান হ'ব একক, আৰু স্থানীয় মান হ'ব 5 1, আৰু নিজা মান কি হয়? 5, ঠিক আছে? তাৰপিছত মই আৰু দিছিলোঁ যে 501ৰ পৰা 600লৈ সংখ্যাবোৰ লিখা, কৰিছা নিশ্চয়, ঠিক আছে? তোমালোকৰ মই কৰিছা বুলি ধৰি লৈছোঁ। এতিয়া আমি আহিছোঁ তাৰ পিছত, আজি আকৌ এবাৰ মন কৰা টিভি স্ক্ৰীণলৈ, দেখিছা? এয়া যোৱাকালিও আমি কৰিছিলোঁ মণিশলাৰ শতক দশক একক, হয়নে? সংখ্যাবোৰ মনত আছে চাগে, যে আমি নিজৰ সোঁফালৰ পৰা হিচাপ কৰি আহিম, স্থান অনুযায়ী স্থানসমূহ আমি নিজৰ সোঁফালৰ পৰা হিচাপ কৰিম, যে একক দশক তাৰপিছত শতক, ঠিক আছে? এতিয়া তোমালোকে নিজৰ নিজৰ কিতাপৰ পেজ নম্বৰ ওলাই লোৱা,
62 স্থান নম্বৰ ওলাই লোৱা, ওলাইছা নিশ্চয়। তাৰপিছত ইয়াতে আছে তোমালোকৰ, যোৱাকালি আমি 1ৰ গোটত গণনা কৰাৰ পিছত এৰিছিলোঁ যে, কি এৰিছিলোঁ, স্থানীয় মান হিচাপে বিস্তৃত ৰূপত সংখ্যাবোৰ লিখা, স্থানীয় মান হিচাপে বিস্তৃত ৰূপত সংখ্যাবোৰ লিখা, ঠিক আছে। তোমালোকৰ কিতাপত প্ৰথমটো কৰি দেখুৱাই দিয়া আছে, মই তাৰ পিছৰটোলৈ আহিছোঁ, মন কৰিবা। ইয়াতে কিমান আছিলে, 633 আছে, কিমান আছে, 633। 633ৰ বাবে ইয়াতে আমাৰ 6ৰ স্থানটো কি আছে, 6 অংকৰ স্থান হয় 600, গতিকে আমি ইয়াতে লিখিম 600, ঠিক আছে। তাৰপিছত দশকৰ স্থানত কি আছে, 3, 10, গতিকে আমি লিখিম ইয়াতে 3, 10, 30। তাৰপিছত এককৰ স্থানৰ সংখ্যাটো কি আছে, হয় 3 আছে, গতিকে আমি লিখিছোঁ ইয়াত 3। আমি স্থানীয় মান হিচাপে ভাগ কৰিছোঁ, চোৱা 633 আছিলে আৰু 6 অংকৰ স্থান কি আছিলে, শতক, 6, শ স্থানীয় মান হিচাপত লিখিলোঁ আমি 6 শ। তাৰপিছত আছিলে 3, 10, 30, লিখিছোঁ। তাৰপিছত আছিলে একক 3, গতিকে আমি লিখিলোঁ 3। বুজি পাইছা নিশ্চয়, আমি আগৰটোলৈ যাওঁ, চাবা মন কৰিবা। এবাৰ আছে 649, কিমান আছে, হয় 649 আছে। ইয়াত শ কিমান আছে, ঠিকেই 600 আছে, লিখিলোঁ আমি 600। তাৰপিছত দশক কিমান আছে, হয় ঠিকেই 4, 10 আছে, লিখিলোঁ আমি 4, 10। এককৰ স্থানত কি আছে, হয় 9 আছে, গতিকে আমি লিখিলোঁ 9। বুজি পাইছা নিশ্চয়, হয়। তাৰপিছৰটোলৈ অহা কি আছে, ইয়াতে 7, 100, অকল 7 100 আছে, 7 100ৰ মন কৰিবা, 7 100ত দশক বা এককৰ কোনো সংখ্যাৰ কথা উল্লেখ নাই, অকল 7 100 আছে, গতিকে আমি লিখিলোঁ 7 100ৰ 7 100। ক'লোৱে আগতে তোমালোকক যে ইয়াত দশক আৰু এককৰ ঘৰৰ কোনো অংক নাই, গতিকে আমি বিস্তৃত ৰূপত লিখিলে দশকৰ বাবে কি লিখিম, 0, একো নাই। এককৰ বাবেও ঠিক তেনেদৰে লিখিম আমি 0, কোনো ধৰণৰ সংখ্যা নাই, ঠিক আছে। মই এবাৰ এইফালে কৰি দিছোঁ, চাবা আছিলে এইটো সংখ্যা কিমান, 806, সংখ্যা কিমান আছে 806। শতকৰ স্থানৰ সংখ্যা কি আছে, 8 100, লিখিলোঁ আমি 8 100, ঠিক আছে। তাৰপিছত মন কৰা, দশকৰ কোনো অংকৰ কথা ইয়াত উল্লেখ নাই, 0 আছে, গতিকে আমি দশকৰ ইয়াতে স্থানত কি লিখিম, 0, হয়। তাৰপিছত এককত কি আছে, এককৰ স্থানৰ সংখ্যা হয় 6 আছে, গতিকে আমি লিখিলোঁ ইয়াতে 6। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বুজি পাইছা নিশ্চয়। এতিয়া যিখিনি বাকী তোমালোকৰ কিতাপত আছে, 62 নম্বৰ পৃষ্ঠাত থকা এনেকুৱা স্থানীয় মান হিচাপে বিস্তৃত ৰূপত সংখ্যাবোৰ নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা, ঠিক আছে। তাৰপিছত আছে ইয়াতে সংখ্যাৰ বিস্তৃত ৰূপ চাই সংখ্যাবোৰ লিখা, সংখ্যাৰ বিস্তৃত ৰূপ চাই
সংখ্যাবোৰ লিখিব দিছে। এইমাত্ৰ আমি স্থানীয় মান হিচাপে সংখ্যাবোৰ কি কৰিছিলোঁ, বিস্তৃত ৰূপত লিখিছিলোঁ। এয়া এতিয়া আমাক বিস্তৃত ৰূপত দিয়া আছে। বিস্তৃত ৰূপকেইটা চাই আমি সৰ্বমুঠ সংখ্যাটো কি হ'ব লিখিব লাগে। আহাচোন আমি লিখিবলৈ চেষ্টা কৰোঁ। ইয়াতে প্ৰথম এটা তোমালোকৰ কৰি দিয়া আছে, মই তাৰ পিছৰটোলৈ গৈছোঁ, মন কৰিবা। এয়া আছে ইয়াতে সাতশ, ঠিক আছে, সাতশৰ আমি এয়া লিখিলোঁ ইয়াতে সাত, ঠিক আছে। তাৰপিছত কিমান আছিলে, ছয় দহ, ছয় দহ ষাঠিৰ এয়া লিখিলোঁ আমি ইয়াতে ছয়, ঠিক আছে। তাৰপিছত এককৰ স্থানৰ কি আছে ইয়াতে, শূন্য, কোনো ধৰণৰ অংক নাই, এয়া আমি লিখিলোঁ শূন্য। এয়া আমাৰ হৈ গ'ল সৰ্বমুঠ সাতশ ষাঠি। কি হ'ল এয়া, বিস্তৃত ৰূপৰ পৰা সংখ্যা এটা সাতশ ষাঠি, ঠিক আছে। তাৰ পিছৰটো মন কৰা, দিয়া আছে চাৰিশ যোগ তিনি দহ ত্ৰিছ যোগ আঠ। এয়া চোৱা শতকৰ কিমান দিয়া আছে, চাৰিশ, এয়া আমি চাৰিশৰ লিখিলোঁ এয়া চাৰি, ঠিক আছে। দশকৰ কিমান দিয়া আছিলে, তিনি দহ, তিনি দহৰ লিখিলোঁ এয়া আমি তিনি হয়। তাৰপিছত এককৰ ঘৰৰ সংখ্যা কি আছিলে, আঠ, এয়া লিখিলোঁ আমি ইয়াতে আঠ। এয়া হৈ গ'ল আমাৰ চাৰিশ আঠ ত্ৰিছ, ঠিক আছে। এতিয়া এফালে মন কৰা, তোমালোকৰ আছে পৃষ্ঠা নম্বৰ 63 আছে, তোমালোকে পাইছাই। এয়া আছে আঠশ যোগ চল্লিছ যোগ সাত, এয়া আমি আঠশৰ পৰা লিখিলোঁ এয়া আঠ। চাৰি দহৰ লিখিম ইয়াতে চাৰি, আৰু এককৰ সংখ্যা কিমান আছিলে সাত, এয়া লিখিলোঁ আমি আঠশ সাতচল্লিছ। তাৰপিছত মই একেবাৰে শেষৰটো কৰি দিছোঁ, এইটো চাবা কিমান আছিলে, নশ যোগ নব্বৈ যোগ শূন্য, এয়া নশৰ লিখিলোঁ আমি ন। তাৰপিছত ন দহৰো লিখিলোঁ এয়া আমি ন। তাৰপিছত এককৰ ঘৰত কি আছিলে, শূন্য, এয়া লিখিলোঁ আমি শূন্য। কিমান হ'ল এয়া আমাৰ নশ নব্বৈ। ঠিক তেনেদৰে তোমালোকে এইমাত্ৰ আমি কৰাৰ লেখীয়াকৈ ঘৰত নিজে নিজে কৰিবলৈ বাকীখিনি চেষ্টা কৰিবা, ঠিক আছে। আমি পিছত আহিছোঁ তাৰপিছত। কিতাপত তোমালোকে এটা খৰাহী দেখিছা, প্ৰত্যেকে মন কৰিছা নিশ্চয়, খৰাহী এটা আছে, হয়নে? আৰু সেই খৰাহীটোৰ ওপৰত কি লিখা আছে, যে যুগ্ম সংখ্যাবোৰত ঘেৰ দিয়া, যুগ্ম সংখ্যাবোৰত ঘেৰ দিব দিছে। কিন্তু তাৰ আগতে আমি যুগ্ম সংখ্যা কাক বোলে জানি লওঁ। আহা, ইতিমধ্যে যুগ্ম সংখ্যা কাক বোলে স্কুলত থাকোঁতে পঢ়িলাই দ্বিতীয় পাঠত আছিলে তোমালোকৰ, যুগ্ম অযুগ্ম সংখ্যা কাক বোলে। মই তথাপিও আকৌ এবাৰ কৈ দিছোঁ, মন কৰিবা টিভি স্ক্ৰীণত, এয়া আছে যুগ্ম সংখ্যা কাক বোলে। যিবোৰ সংখ্যাৰ এককৰ স্থানত শূন্য, দুই, চাৰি, ছয় বা আঠ অংক থাকে, সেইসমূহ সংখ্যাকে যুগ্ম সংখ্যা বোলে। আমিতো পাইছোৱে ইতিমধ্যে সংখ্যাৰ ক্ষেত্ৰত একক, দশক, শতকৰ স্থান, এককৰ স্থানৰ সংখ্যাত যেতিয়া তোমালোকে শূন্য, দুই, চাৰি, ছয় বা আঠ পাবা, সেই সংখ্যাবোৰ আমি যুগ্ম সংখ্যা বুলি ক'ম। তাৰপিছত মই অযুগ্ম সংখ্যাটো আকৌ এবাৰ কৈ দিছোঁ, মন কৰিবা, যিবোৰ সংখ্যাৰ এককৰ স্থানত এক, তিনি, পাঁচ, সাত বা ন থাকে, ন অংক থাকে, সেইসমূহ সংখ্যাকে অযুগ্ম সংখ্যা বোলে। মানে এককৰ স্থানত ধৰকেইটাত পালোঁ আমি শূন্য, দুই,
চারি ছয় বা আট একটা থাকলে যুগ্ম। তারপর যদি এককর স্থানত এক তিনি পাঁচ সাত বা ন থাকে তেনেহলে আমি সংখ্যাবুর অযুগ্ম সংখ্যা বুলি কম। ঠিক আছে, আহা এতিয়া আমি খৰাহীটোৰ পৰা বিচাৰি উলাও। ইয়াতে থকা কেৱল আমাক যুগ্ম সংখ্যাবোৰহে ঘেৰ দিব কৈছে, অযুগ্ম সংখ্যাৰ কথা আমাক নাই কোৱা। গতিকে আমি ইয়াতে কেৱল যুগ্ম সংখ্যাবোৰতে ঘেৰ দিম। মনত ৰাখিবা সদায় যে এককৰ ঘৰত কি লাগিব, শূন্য, দুই, চাৰি, ছয় বা আঠ একেটা সংখ্যা থাকিলে সেইটো যুগ্ম সংখ্যা বুলি জানিবা। ইয়াতে প্ৰথম সংখ্যাটো দিয়া আছে কিমান তোমালোকৰ খৰাহীটোত, ৫৪০। ৫৪০ আছে, এয়া চোৱা এককৰ ঘৰত কি আছে, শূন্য আছে, মানে এই কি হব, এইটো আমাৰ যুগ্ম সংখ্যা হব। গতিকে ইয়াতে আমি কি দিম, ঘেৰ এটা দি দিলো। ঠিক আছে, তাৰপিছৰ সংখ্যাটো কি আছে, ৫২৩। ইয়াতে এককৰ ঘৰত কি আছে, হয় তিনি আছে। তিনি থাকিলে আমি আগতে কৈছো এই অংকত এই সংখ্যাটো কি হব, অযুগ্ম হব, গতিকে ইয়াত আমি ঘেৰ নলগাওঁ। তাৰপিছত আছে ইয়াতে ৬০০। ঠিক আছে, ৬০০ৰ এককৰ ঘৰত কি আছে, শূন্য আছে, গতিকে এইটো আমাৰ কি হব, যুগ্ম সংখ্যাই হব, আমি দিলো এয়া ঘেৰ। ঠিক আছে, তাৰপিছত আছে দিয়া ৭২৫। ৭২৫ এককৰ ঘৰত কি আছে, পাঁচ আছে, মানে এইটো যুগ্ম সংখ্যা আমাৰ নহয়, গতিকে আমি এইটোত ঘেৰ নিদিওঁ। তাৰ তলত আছে ৫২২। এয়া চোৱা যুগ্ম এককৰ ঘৰত যুগ্ম সংখ্যা আছে, গতিকে এইটো দিলো আমি ইয়াতে ঘেৰ, ৫২২ হ'ব আমাৰ যুগ্ম সংখ্যা। তাৰপিছত ইয়াত দিয়া আছে ৬৬৮। ৬৬৮ৰ চাবা একে ইয়াতো যুগ্ম আছে এককৰ ঘৰত, গতিকে এই সংখ্যাটো কি হ'ব, আমাৰ যুগ্ম সংখ্যা, আমি ঘেৰ দিলো। এবাৰ আছে ৯৯৮। ৯৯৮ৰ আকৌ এয়া যুগ্ম আছে, যুগ্ম সংখ্যা হ'ব, কাৰণ এককৰ ঘৰত আঠ আছে, গতিকে এইটো আমাৰ যুগ্ম সংখ্যা, আমি দিলো ঘেৰ। তাৰপিছত আকৌ আছে এইবাৰ ৫৬২। ৫৬২লৈ মন কৰা এককত কি আছে, দুই আছে, এয়াও আমাৰ কি হ'ব, যুগ্ম সংখ্যা, এয়া দিলো আমি আকৌ এটা ঘেৰ, হয়নে? তাৰপিছত বাকী কেইটা খৰাহীটোত কোনটো যুগ্ম আছে বিচাৰি তোমালোকে নিজে নিজে ঘেৰ দিবলৈ পাৰিবা বুলি মই আশা ৰাখিলোঁ। ঠিক আছে, বুজি পাইছা নিশ্চয় যুগ্ম সংখ্যা কোনবোৰ হয়, অযুগ্ম সংখ্যা কোনবোৰ হয়। গতিকে এতিয়া তোমালোকে ইয়াৰ পৰা বিচাৰি যুগ্ম সংখ্যাটোত ঘেৰ দিবা। ঠিক আছে, তাৰপিছত তোমালোকে পৃষ্ঠা নম্বৰ ৬৩ত আকৌ মন কৰা, ইয়াত কি লিখা আছে যে আটাইতকৈ সৰু সংখ্যাটোত কি দিব কৈছে আমাক, এই আকৌ পুৰণীয়া ঘেৰ দিব কৈছে, আৰু আটাইতকৈ ডাঙৰ সংখ্যাটোত কি ঘেৰ দিব কৈছে, বাকচৰ দৰে ঘেৰ দিব কৈছে। মন কৰিবা যে যিবোৰ সৰু সংখ্যা আছে সৰু সংখ্যাকেইটাত পুৰণীয়া ঘেৰ দিব কৈছে, তাৰপিছত ডাঙৰ সংখ্যাবিলাকত কি কৈছে, বাকচ আকৃতি ঘেৰ দিবলৈ কৈছে। আহাচোন আমি প্ৰথম লাইনটোত প্ৰথম বাকচটোত চাওঁ, প্ৰথম দীঘল এটা যে বাকচ আছে সেই সংখ্যাটোৰ দিয়া আছে এইটো ন, আমি তাৰ পিছৰটো কৰিম দেই। দিয়া আছে সংখ্যা, ইয়াতে ৫টা সংখ্যা দিছে, এই ৫টা সংখ্যাৰ ভিতৰত আটাইতকৈ সৰু সংখ্যা আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো বিচাৰি উলাওঁ। আহা মন কৰা, প্ৰথম কি দিয়া আছে ইয়াতে সংখ্যাটো, ৬৪০, তাৰপিছত দিয়া আছে ৬৩২, তাৰপিছত আছে ৬৮৭, তাৰপিছত আছে ৬১৩, তাৰপিছত আছে ৬৬০। এই ৫টা সংখ্যা মন কৰিছা,
দেখিছা চাগে তাত যে গোটেইকেইটা শতকৰ ঘৰত শ গোটেইবোৰতে 600 আছে, সকলোবিলাকে 600 হয়, মানে গোটেই সমান 600। ঠিক আছে, আমি এতিয়া বিচাৰিম যে দশকৰ ঘৰত আটাইতকৈ সৰু সংখ্যাটো কি আছে। আহা আমি বিচাৰিবলৈ চেষ্টা কৰোঁ আটাইতকৈ ইয়াতে সৰু কোনটো দহ আছে এই সংখ্যাকেইটাৰ ভিতৰত। কি আছিলে, 4 10 আছিলে প্ৰথমটোত, তাৰপিছত আছে 3 10, তাৰপিছত 8 10, 1 10, আৰু শেষত আছে 6 10। এতিয়া গোটেইকেইটাৰ ভিতৰত আমি গম পাম যে 1 10টো আটাইতকৈ সৰু আছে। এইটো যিটো 613ত 1 10 যিটো আছে সেইটো আটাইতকৈ সৰু, এটাই দহ আছে, আৰু বাকীবিলাকতো 1 10 সমানৰ নাই, একো 1 10 এটাই আছে। গতিকে আমাৰ আটাইতকৈ সৰু সংখ্যা বুলি কোনটো ক'ম, 613। ইয়াতে দিলোঁ আমি, ইয়াক কণীৰ দৰে আকৃতি ঘেৰ এটা দিছা তোমালোকে নিজৰ নিজৰ কিতাপত, বাৰু ঠিক আছে। তাৰপিছত আহা আমি ইয়াৰ পৰা বিচাৰো আটাইতকৈ ডাঙৰ সংখ্যা কোনটো, ডাঙৰ সংখ্যা। আগতে কলো যে গোটেইবোৰ 600 আছে, একেই আছে শতকৰ, আমি দশকৰ ঘৰতে আকৌ কোনটো ডাঙৰ দহ আছে বিচাৰিবলৈ চেষ্টা কৰোঁ আহা। ঠিক আছে, মানে বেছি দহ কোনটোত আছে বিচাৰিবলৈ চেষ্টা কৰোঁ আহা। কি এইটো 613টো হৈয়ে গ'ল, 613টো আমি নধৰোঁ, বাকী 4টাৰ পৰা বিচাৰোঁ আহা। আছিলে কি, 4 10, 3 10, 8 10, আৰু শেষত 6 10। কোনটো ডাঙৰ হয়, কোনটো মানে বেছি ডাঙৰ, বেছি দহ আছে আটাইতকৈ বেছি দহ কোনটোত আছে, হয় 8 10টোত বেছি দহ, 8টা দহ আছে, মানে এইটো হ'ব আমাৰ 687টো আটাইতকৈ ডাঙৰ সংখ্যা। ঠিক আছে, আটাইতকৈ ডাঙৰ কোনটো হ'ল আমাৰ 687। তাৰ পিছৰ বাকচটোলৈ মন কৰা, দীঘলীয়া বাকচটোলৈ মন কৰিবা, ইয়াতে কি কি সংখ্যা আছে, 702, 714, 729, 701, আৰু শেষত 710। এবাৰ আকৌ আমি আহা সৰু আছে কোনটো বিচাৰি লওঁ, আগত সৰুটো বিচাৰি লওঁ। একেই মন কৰা, গোটেইবিলাকত শ বিলাক সমান সমান আছে, গোটেইকেইটাতে 7 শ আছে, মানে শ বিলাক একেই আছে। আগৰটোৰ দৰে আহা আমি দশকৰ ঘৰত বিচাৰোঁ যে কোনটোত কম দহ আছে, কমকৈ দহ আছে। এয়া দেখিলোঁ প্ৰথমটো দহ নাই, শূন্য আছে, হয়নে, 7 দহ আছে। তাৰপিছত মন কৰা 1টা দহ আছে, তাৰপিছত 2 দহ আছে, তাৰপিছত আকৌ দহ নাই, দহ নাই দেই, দহ নথকা আমি 2টা পালোঁ, মন কৰিবা দহ নথকা আমি 2টা পালোঁ। তাৰপিছত আছে 710ৰ 1 দহ, ইয়াতে 1টা দহ আছে। গম পালোঁ যে দহ নথকাও আছে, তাৰমানে আৰু সৰুটো এবাৰ ক'ত বিচাৰিম আমি, এককৰ ঘৰত এই 2টাৰ পৰা যি 2টা দহ নাছিলে, দহ নথকা 2টা সংখ্যাত আমি আহা আমি এককৰ কম এক থকাটো বিচাৰি ওলাওঁ। কম এক কোনটোত আছে, এইটোত 2 আছে আৰু এইটোত 1 আছে, তাৰমানে আমাৰ কি হ'ব, 701টো আটাইতকৈ সৰু সংখ্যা হ'ব। ইয়াতে দহ নাই আৰু 1 এককৰ সংখ্যা মাত্ৰ 1টা আছে, গতিকে এইটো হ'ব আমাৰ 701। তাৰপিছত মন কৰা যে আমি ডাঙৰটো বিচাৰিব লাগে, এইটোতো আমি নিবিচাৰোঁ, 701টো আমি সৰু পাইছিলোঁ, আহা ডাঙৰটো বিচাৰি চাওঁ। একে শকেইটা আছে, একে আছে, সমান আছে, দশকৰ ক'ত দহ বেছি আছে বিচাৰোঁ আহা। মন কৰা ইয়াতে দহ নাই, ইয়াতে আছে 2 1 দহ, তাৰপিছত 2 দহ, তাৰপিছত ইয়াতে 1 দহ, মানে 2 দহ থকাটো বেছি, 2 দহৰ এটাই আছে। আমাৰ ডাঙৰ সংখ্যা কোনটো হ'ব, 729। ঠিক আছে, 729ত ঘেৰ দিলা,
বাৰু আহা, বাকিখিনি এতিয়া তোমালোকে নিজে বিচাৰিব পাৰিবা ন? ইয়াতে মই মাত্ৰ যেনেকে দেখুৱাই দিলো, তোমালোকে ঠিক তেনেদৰে প্ৰথমতে ডাঙৰ সংখ্যাত সৰু সংখ্যাটো বিচাৰিবা, সৰু সংখ্যাটোত বিচাৰি তাত এনেকুৱা কণীৰ দৰে আকৃতি ঘৰ বহুৱাই দিবা। তাৰপিছত যিটো আটাইতকৈ ডাঙৰ হ'ব তাত তোমালোকে এইটো বাকচ আকৃতিৰ ঘৰ বহাই দিবা, ঠিক আছে? বাৰু আমি তাৰ পিছত আহিছোঁ। তাৰপিছত ইয়ালে মন কৰা, টিভি তোমালোকৰ নিজৰ কিতাপৰ পৃষ্ঠা নম্বৰ 64, ঠিক আছে? 64 ওলাই লৈছা। ইয়াতে কি দিয়া আছে, প্ৰথমতে আগৰ সংখ্যাকেইটা লিখা। আগৰ সংখ্যাবিলাক আমাক লিখিব দিছে, একেবাৰে সহজ, কেৱল নেওঁতাখন জানিব লাগে, নেওঁতাৰে খেলি। ইয়াতে নেওঁতাখন যদি তুমি জানা সহজে, আগৰ পাছৰ মাজৰ যিকোনো সংখ্যা নিৰ্ণয় কৰিব আমি পাৰিম, ঠিক আছে? ইয়াতে প্ৰথমটো দিয়া আছে, পাছৰ সংখ্যাটো দিয়া আছে যে 502। 502 দিয়া আছে, 502 ঠিক আগৰ সংখ্যাটো কি হয়? 502 দুইৰ আগত কি হ'ব? হয়, ঠিকে ক'ব পাৰিছা, এয়া আমাৰ কি হ'ব, 501 হ'ব। 501 হ'ব, ঠিক আছে? আগৰ সংখ্যাটো কি হ'ব, দুইৰ আগত এক পায় নেওঁতাখনত, পায় নে নাপায়? পায়, গতিকে 502 আগত কি হ'ব, 501। তাৰ পিছৰটো কি আছে, 642, পাছৰ সংখ্যাটো দিয়া আছে কিমান, 642। এতিয়া 42ৰ ঠিক আগত কি আহে, নেওঁতাখনত পাইছা তোমালোকে, হয় 41 আহে, গতিকে এয়া হ'ব আমাৰ কিমান, 641, ঠিক আছে, 641। তাৰপিছৰটো তোমালোকে নিজে ঘৰত কৰিবলৈ এইটো চেষ্টা কৰিবাচোন। আহা আমি এবাৰ পাছৰ সংখ্যাকেইটা লিখো, পাছৰ সংখ্যাকেইটা কি হ'ব, পাছৰ সংখ্যা আগৰটো দিয়া আছে, পাছৰটো লিখিব লাগে। এবাৰ আমি পাছৰ লিখিম, কি দিয়া আছে, প্ৰথমটো 762, হয়, 62ৰ পিছত কি আহে নেওঁতাখনত, ঠিকেই 63, গতিকে ইয়াতে কি হ'ব আমাৰ 763, লিখিছা, ঠিক আছে? এবাৰ আছিলে আমাৰ কি, আগৰ সংখ্যাটো কি দিয়া আছে, 800, 800 দিয়া আছে, তাৰ পাছৰটো লিখিব লাগে। এতিয়া ভাবিছা চাগে 800 নেওঁতাখন আকৌ কি হ'ব, 800ৰ পিছত কি আহিব, আগতেও তোমালোক স্কুলতো কৈছে চাগে, আৰু মই আকৌ এবাৰ কৈ দিছো যে নেওঁতাখন যেতিয়া আমাৰ একৰ পৰা আমি আৰম্ভ কৰিলো, এশত আমাৰ শেষ হ'ল, তাৰপিছত আকৌ আমি নেওঁতাখন কি কৰিছিলো, গুৰিৰ পৰা আৰম্ভ কৰিছিলো, হয়নে? একৰ পৰা আকৌ আৰম্ভ কৰিছিলো, 101, 102 তেনেকৈ আহিছিলো। ঠিক ইয়াতো 800 যেতিয়া আমি পালো, 800ৰ পিছত আকৌ আমি গুৰিৰ পৰা নেওঁতাখন আমি ল'ম, কি ল'ম, 1 ল'ম, গতিকে এয়া কি হ'ব আমাৰ ইয়াতে 801, এয়া হ'ব 801। তাৰপিছৰটো তোমালোকে ঘৰত নিজে চেষ্টা কৰিবা। এবাৰ চোৱা, ইয়াত আছে মাজৰ সংখ্যাকেইটা লিখা, মানে ইয়াত আগৰ আৰু পাছৰ সংখ্যাটো দিয়া আছে, আমি মাজৰ সংখ্যাটো কি হ'ব নিৰ্ণয় কৰিব লাগে। মই কৰি দিছো চাবা তোমালোকে, আগৰটো ইয়াত কি দিয়া আছে, প্ৰথমতে 542, 542 দিয়া আছে আগৰটো, পাছৰটো দিয়া আছে 546। এতিয়া এই 542 আৰু 546ৰ মাজৰ সংখ্যাটো কি হ'ব, নেওঁতা ইয়াতো কি হ'ব, ঠিকেই কি হ'ব ইয়াতে 543 হ'ব, নেওঁতাখনত পাইছিলা 4×2=42, তাৰপিছত কি আহে 4×3=43, 4×4=44, ঠিক আছে? গতিকে ইয়াতে কি হ'ব আমাৰ 543। ইয়াৰে বাকী দুটা তোমালোকে ঘৰত নিজে কৰিবলৈ চেষ্টা কৰিবা, ঠিক আছে? এবাৰ তাৰ পিছৰটো মন কৰা কি আছে, এয়া চোৱা, টিভি স্ক্ৰীণত তোমালোকে দেখিছা কেইখনমান ৰং বিৰঙী কাৰ্ড,
দেখিছা নিশ্চয় সেউজীয়া, ৰঙা আৰু নীলা ৰঙৰ দেখিছা কাৰ্ড, হয়নে? মন কৰিছা? এতিয়া চোৱা, ইয়াতে মই কৈছো যে ইয়াতে সেউজীয়া, মই যিটো সেউজীয়া কাৰ্ড লৈছো, সেউজীয়া কাৰ্ড মানে কৈছো যে এক। আকৌ মই লৈছো ৰঙা কাৰ্ড, ৰঙা কাৰ্ড মানে মই কৈছো দুই, ৰঙা কাৰ্ডৰ মানটো মানে দুই। তাৰপিছত মই লৈছো নীলা কাৰ্ড, আৰু নীলা কাৰ্ডখন মানে মই কৈছো তিনি। এতিয়া চাবা, মই এই কাৰ্ড কেইটা মই বেলেগ বেলেগকৈ বহাম, আৰু সেই অনুযায়ী আমি সংখ্যা বেলেগ বেলেগ সংখ্যা পাম কাৰ্ড অনুযায়ী, ঠিক আছে? সেয়া চোৱা, সেউজীয়া কাৰ্ড মানে মই ক'লো এক, ৰঙা মানে দুই, নীলা মানে তিনি। আমি এটা সংখ্যা পালো 123। আকৌ মই সেউজীয়া কাৰ্ডটো প্ৰথমতে আছে এক, তাৰপিছত মই এবাৰ এই দুটা সাল সলনি কৰি দিছো, চাবা নীলা লৈছো তিনি, তাৰপিছত ৰঙা ললো দুই, সংখ্যা পালো 132। তাৰপিছত চাবা, এয়া মই কাৰ্ড লৈছো ৰঙা মানে দুই, ললো সেউজীয়া মানে এক, নীলা মানে তিনি, এইটো সংখ্যা হ'ল মোৰ 213। ঠিক তেনেদৰে আকৌ লৈছো মই দুই ৰঙা কাৰ্ড, তাৰপিছত ললো সাল সলনি কৰি দিলো, নীলা আগত সেউজীয়া পিছত, পালো 231। তাৰপিছত আকৌ নীলা আগত আনিছো, নীলা কাৰ্ডটো আগত, তাৰপিছত দিলো সেউজীয়া কাৰ্ড, তাৰপিছত দিলো ৰঙা কাৰ্ড, ইয়াৰ পালো আমি 312। তাৰপিছত আকৌ নীলা কাৰ্ড আছে, হা, নীলা কাৰ্ড, তাৰপিছত ৰঙা, তাৰপিছত আকৌ দিলো মই সেউজীয়া, ইয়াৰ পালো 321। 321 পালো। এতিয়া এই সংখ্যাকেইটালে মন কৰাচোন, সংখ্যাকেইটা চাবা যে, চাবা যে ইয়াত কি হৈছে, প্ৰত্যেকবাৰে আমি কি পাইছো, ছয়টা ইয়াতে সংখ্যা পাইছো, কেইটা পালো, এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছয়টা, ছয়টা সংখ্যা পাইছো, আৰু এই ছয়টা সংখ্যা প্ৰত্যেকবাৰে বেলেগ হৈছে, একেটা সংখ্যাৰ ৰিপিট হোৱা নাই, একেটা সংখ্যা বাৰে বাৰে নাই অহা, আৰু এই তিনিটা আমি অংক ব্যৱহাৰ কৰি আমি ছটা বিভিন্ন ধৰণৰ অংক পালো। ঠিক তেনেদৰে মানে কি হয় কথাটো, যে আমি যেতিয়া তিনিটা অংক, আমি যিকোনো তিনিটা অংক ললো, সেই তিনিটা অংকৰে আমি বেলেগ বেলেগ যেতিয়া অংক লৈছো, সেই তিনিটা অংকৰে আমি ছয়টা, টোটেল ছয়টা আমি বেলেগ ধৰণৰ সংখ্যা সাজিব পাৰোঁ, ঠিক আছে? ইয়াত তোমালোকৰ পৃষ্ঠা নম্বৰ 64 আছে, তিনিটা অংক দিয়া আছে, আৰু তিনিটা অংকৰে কি কি বেলেগ সংখ্যা লিখিব পাৰি, লিখিব দিছে আমাক। প্ৰথমটো কৰাই আছে মই, তাৰ পিছৰটোলৈ আহিছো, চাবা অংক দিয়া আছে ইয়াতে 6.5.8, এই তিনিটা অংক দিয়া আছে, এই তিনিটা অংকৰে এতিয়া আমি আগতে গম পাইছো, তিনিটা বেলেগ বেলেগ অংক দিয়া থাকিলে সেই অংক তিনিটাৰে আমি ছয়টা বেলেগ সংখ্যা সাজিব পাৰোঁ। আহা আমি ছয়টা ইয়াতে বেলেগ সংখ্যা সাজিবলৈ চেষ্টা কৰোঁ। প্ৰথমতে ললো আমি শতকৰ বাবে এয়া ছয়, ছয় ললো, তাৰপিছত ল'ম আমি দশকৰ 5, তাৰপিছত ললো এয়া 8, এইটো হ'ল আমাৰ 658। তাৰপিছত আকৌ আমি এয়া ললো ইয়াতে 6, এইবাৰ 8টো আমি দশকত আনিলো, 5টো এককত, এয়া হৈ গ'ল আমাৰ 685। তাৰপিছত এবাৰ আমি 8টো আগত আনিলো, 6টো দিলো ইয়াতে দশকত, তাৰপিছত দিলো 5, এয়া হ'ল আমাৰ 865। তাৰপিছত 8টো আকৌ শতকত, 5টো দিলো দশকত, 6টো এককত, হৈ গ'ল 856। এইবাৰ আমি 5টো শতকলৈ আনিলো, 5, 6, 8, 10, 6, 1, আকৌ 5 শতকত, 6 দশক, আৰু এয়া ললো আমি 8 এককত, হৈ গ'ল 568। ঠিক তেনেদৰে এই তিনিটা অংক লৈ তোমালোকে বেলেগ বেলেগ ছয়টা সংখ্যা সাজিবলৈ ঘৰত নিজে চেষ্টা কৰিবা, ঠিক আছে? তাৰপিছত মন কৰা, তলৰ উদাহৰণটো চাই খালী ঠাইবোৰ পূৰ কৰা। তোমালোক ইয়াতে প্ৰথমে উদাহৰণ এটা দেখুৱাই দিছে, তাৰপিছত এই এই সাজোনটো চাই পিছৰ সংখ্যাবোৰ পূৰ কৰিব লাগে।
এতিয়া ইয়াতে চাবা, প্ৰথমতে দেখুৱাই দিয়াটো মই আকৌ এবাৰ বুজাই দিছোঁ, চাই ল'বা। দিয়া আছে 500, তাৰপিছত দিছে 502, 504, 506, 508, 510, 512, 514। এই সাজোনটোলে মন কৰিবা তোমালোকে যে ইয়াতে কি হয় যে 500ৰ পিছত 501টো নাই লিখা, 502 লিখা হৈছে, 502ৰ পিছত 503 নাই লিখা, 504 লিখা হৈছে, 504ৰ পিছত 505 নিলিখি 506 লিখিছে। মানে ইয়াতে সংখ্যা ইয়াতে মাজত এৰি গৈছে, জঁপিয়াই গৈছে, আমাৰ যিটো তোমালোকে জঁপিয়াই যোৱা বুলি কয়, ইয়াতে সংখ্যাৰ জাপ মাৰিছে। ঠিক তেনেদৰে আমাক তলত আকৌ তেনেকুৱা সংখ্যা দিয়া আছে যিটোত আমি সংখ্যাৰ জাপ লগাই সংখ্যাবোৰ পূৰ কৰিব লাগিব। আহা আমি চেষ্টা কৰোঁ। ইয়াতে প্ৰথমটো দিয়া আছে 500, এইটো 10, তাৰপিছত 520, 530। আমি এইবাৰ জাপ মাৰি কি পাম, হয় কি পাম, 540। ইয়াতে আমি জাপ মাৰি পাম 540। ঠিক আছে, 540ৰ পিছত আকৌ জাপ মাৰিলোঁ, কি পাম, 550। 550ৰ পিছত আকৌ জাপ লগালোঁ সংখ্যাৰ জাপ দি, কি পালোঁ, 560। আকৌ জাপ লগাম, কি পাম, 570। আমি ইয়াত সংখ্যাৰ দহ দহকৈ জাপ লগাই গলো আৰু এনেকৈ পালো 540, 550, 560, 570 আৰু শেষত দিয়া আছে 580। ঠিক তেনেদৰে বাকী তলতো আকৌ উদাহৰণ চাই তোমালোকে সংখ্যাৰ জাপ লগাই সংখ্যাবোৰ পূৰ কৰিবলৈ চেষ্টা কৰিবা। ঠিক আছে, তাৰ পিছৰ পৃষ্ঠা মন কৰা, 65 নম্বৰ পৃষ্ঠা তোমালোকৰ নিজৰ কিতাপত ওলাই লৈছা ইতিমধ্যে। ঠিক আছে, ইয়াতে আছে সংখ্যাবোৰ আখৰেৰে লিখো। আহা, সংখ্যাবোৰ আখৰেৰে লিখা, আমি যোৱাকালিও কৰিছো সংখ্যা আখৰেৰে লিখা। ইয়াতে আকৌ অলপ বেছিকৈ দিয়া আছে যাতে আমাৰ নেওঁতাখনৰ সহায় লৈ আমি সহজে আখৰবোৰ লিখিব পাৰো সংখ্যাৰ বাবে। ঠিক আছে, প্ৰথমটো তোমালোকৰ দিয়া আছে 601, তাৰপিছত আছে সংখ্যাটো ইয়াতে কিমান আছে, 613। সেই একেটাই আমি লিখিম, 613 কেনেদৰে লিখিম, আখৰে লিখিব লাগিলে, দ্বিতীয় ছ, তালব্য স, 600, তাৰপিছত কি আছে, 13। কি লিখিম, 13 বানানটো কেনেকৈ, তেন্তে ত টেকাৰে তে ৰ, 13, 613। মই আকৌ মাজৰ পৰা কৰি দিছোঁ, মন কৰিবা এয়া আছে ইয়াতে 777, 777। দেখিছা তোমালোকে 777, মই এইটো কৰি দিছোঁ চাবা কেনেকৈ হ'ব। 700 বানানটো আমি কেনেকৈ লিখিম, তেন্তে শ টাকাৰে হা, তেন্তে ত, তালব্য শ, সাত শ। তাৰপিছত 770ৰ বানানটো কেনেকৈ লিখিম, মন কৰা, তেন্তে শ টাকাৰে হা, তেন্তে ত, সাত, তেন্তে শ, তয়ত ত, ৰ, 770। 777 আমি ইয়াত লিখিলোঁ, তোমালোকৰ নেওঁতাত আছে ইতিমধ্যে আখৰে লিখাবিলাক, একৰ পৰা এশলৈ ধুনীয়াকৈ দিয়া আছে, আৰু সেইখিনি জানিলে যুটাই যুটাই সুন্দৰকৈ আখৰে তোমালোকে বানন কৰি লিখিব পাৰিবা। আৰু এতিয়া বাকীখিনি তোমালোকে ঘৰত নিজে নিজে কৰি কিতাপখন এখন পূৰ কৰিবা, লগতে বহীটো লিখি পূৰাবলৈ চেষ্টা কৰিবা। ঠিক আছে, তাৰ পিছৰ পৃষ্ঠালৈ আহা, 66 ওলাইছা। ঠিক আছে, এ চোৱা, আমি ইতিমধ্যে তোমালোকে প্ৰথম শ্ৰেণীতে এটা অংক বিশিষ্ট সংখ্যা জানা হৈ আহিছা, দ্বিতীয় শ্ৰেণীত দুটা অংক বিশিষ্ট সংখ্যা পাইছা,
আৰু এতিয়া তৃতীয় শ্ৰেণীত তিনিটা অংক বিশিষ্ট সংখ্যাৰ বিষয়ে আমি পঢ়ি আছো, হয়নে? এতিয়া তাৰ ভিতৰত এই গোটেইকেইটাৰে মানে কেনেকুৱা হয়, এটা অংকৰে গঠিত সংখ্যাৰো আটাইতকৈ সৰু সংখ্যা আৰু আটাইতকৈ ডাঙৰ সংখ্যা আছে। ঠিক তেনেদৰে দুটা অংকৰে গঠিতও আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যা আছে, আৰু তিনিটা অংকৰো আছে আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ সংখ্যা। এতিয়া তোমালোকে চাবা, এটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা কি হয়? যেতিয়া নেওঁতাখন আৰম্ভ হৈছে এটা অংকৰে গঠিত, প্ৰথম সংখ্যাটো কি পোৱা তোমালোকে? ঠিকেই, এক পোৱা। মানে এটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা আমাৰ কি হ'ব? এক। তাৰপিছত আটাইতকৈ ডাঙৰ সংখ্যা কি হ'ব? হয়, কি হ'ব? এয়া হ'ব আমাৰ ন। ন হ'ব দুটা অংকৰে গঠিত। আটাইতকৈ সৰু সংখ্যা কি হ'ব? মানে দুটা অংকৰে সংখ্যা, প্ৰথম সংখ্যাটো কি আৰম্ভ হয়? হয় নৰ পিছত দ আৰম্ভ হয়, আৰু এই দহটোৱে হ'ব দুটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা। তাৰপিছত দুটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যা কি? ঠিকেই, ন দ ন নিৰান্নব্বৈ। ন দ ন নিৰান্নব্বৈ আমাৰ কি? দুটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যা। তাৰপিছত তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা। তিনিটা অংকৰে প্ৰথম সংখ্যাটো কি আৰম্ভ হৈছে? ঠিকেই, এশ। গতিকে আমাৰ আটাইতকৈ সৰু সংখ্যা হয় এশ। আটাইতকৈ ডাঙৰ সংখ্যা কি হয়? তিনিটা অংকৰ ক'ত শেষ হ'ল, তাৰ তিনিটা অংকৰ য'ত শেষ হয় তাৰ পিছত আমাৰ চাৰিটা অংক আৰম্ভ হয়, আৰু তিনিটা অংকৰ শেষ ক'ত হৈছে? এয়া নশ নিৰান্নব্বৈ। এতিয়া চাবা, নশ নিৰান্নব্বৈৰ পিছত কি আহে? নশ নিৰান্নব্বৈৰ পিছত কি আহে? ঠিকেই, নশ নিৰান্নব্বৈৰ লগত আমি এয়া চাবা, নশ নিৰান্নব্বৈ তাৰে লগত আমি এয়া যোগ কৰিলোঁ এক, আমি কি পাম? ন যোগ এক কিমান? নঙে একে দহ, হাতে জমা ইয়াতে এক, আকৌ এই নঙৰ লগত একটো জমা কিমান হ'ল? নঙে একে দহ, আকৌ ইয়াতে আৰু এটা এক জমা হ'ল, কিমান হ'ব? ন এক, ঠিকেই দহ। মানে কি, নশ নিৰান্নব্বৈৰ লগত আমি এক যোগ কৰিলে কি পাওঁ? এক হাজাৰ। এক হাজাৰটো কেনেকৈ আহিলে? নশ নিৰান্নব্বৈৰ লগত এক যোগ কৰাৰ পিছত আহিলে এক হাজাৰ। আৰু এই এক হাজাৰটো কি হ'ব আমাৰ চাৰিটা অংকৰে আৰম্ভ হোৱা প্ৰথম সংখ্যা, আৰু এই সংখ্যাটো আমাৰ চাৰিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা বুলি আমি কওঁ। ঠিক আছে, তাৰপিছত এই জালিখনলৈ মন কৰা। এনেকুৱা জালি দেখিছা কিতাপতো আছে, আৰু স্কুলতো ছাৰ বাইদেউহঁতে তোমালোকক দেখুৱাইছিলে চাগে এশৰ সংখ্যাৰ ক্ষেত্ৰত, হয়নে? ইয়াতে মন কৰিবা, আমাৰ থিয়কৈ আৰু পথালিকৈ কেইটা ঘৰ আছে আহা হিচাপ কৰোঁ। থিয়কৈ কেইটা আছে? এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, সাতটা, আঠটা, নটা, দহটা। থিয়কৈ কেইটা পালোঁ আমি? এয়া দহটা পালোঁ। আৰু পথালিকৈ কেইটা আছে আহা হিচাপ কৰোঁ? এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, সাতটা, আঠটা, নটা, দহটা। কেইটা পালোঁ আমি? থিয়কৈও দহটা পালোঁ, পথালিকৈও দহটা পালোঁ। গতিকে এই দহ দহটা কিমান হ'ব? দহ দহ মিলি আছে ইয়াতে আমাৰ এক শ, এক শটা আছে। ঠিক তেনেকুৱা আমি এশৰ ইয়াতে কেইখন জালি আছে আহা হিচাপ কৰোঁ। এয়া এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন, ছখন, সাতখন, আঠখন, ন, দহ। দহখন আছে। এতিয়া এখন জালিত আমি আগতে ক'লোঁ, এখন জালিত কিমান আছিলে? এশ কৈ আছিলে।
100কৈ মুঠতে কিমান হ'ব? 100কৈ 10খন হ'লে কি হ'ব? 1000 কি হ'ব আমাৰ? 10 হওক, যিটো আমি 10খন অকয় কি কয়, 1000 বুলি কওঁ। আৰু এইটো 1000ৰ সম্পূৰ্ণ ঘনত্ব দেখিবলৈ এনেকুৱা হয়, এইটো 1000ৰ ঘনক এইটো, ঠিক আছে? তাৰ পিছত গৃহকর্ম, তোমালোকৰ আমি এতিয়ালৈকে যিমানখিনি শিকিলো, মই যোৱাকালি তোমালোকক কিছু গৃহকর্ম দিছিলো, আৰু আজি আমি যিখিনি শিকিলো তাৰ ওপৰত ভিত্তি কৰি মই তোমালোকক এয়া কিছু গৃহকর্ম দিছো, এইখিনি তোমালোকে ঘৰত নিজে কৰিবলৈ চেষ্টা কৰিবা। টিভি স্ক্রিনত মন কৰিবা, মই দিছো প্ৰথমটো যে স্থানীয় মান হিচাপে বিস্তৃত ৰূপত, স্থানীয় মান হিচাপে বিস্তৃত ৰূপত সংখ্যাবোৰ লিখা, স্থানীয় মান হিচাপে বিস্তৃত ৰূপত লিখা। প্ৰথম সংখ্যাটো দিছো ইয়াতে, এয়া 578, তাৰপিছত আছে 750, 699, 873। এই চাৰিটা সংখ্যাৰ স্থানীয় মান হিচাপে বিস্তৃত ৰূপত তোমালোকে কৰিবলৈ চেষ্টা কৰিবা, ঠিক আছে? তাৰপিছত মই দিছো তলৰ সংখ্যাবোৰ আখৰেৰে লিখা, আখৰেৰে লিখিবা। প্ৰথম সংখ্যা দিছো ইয়াতে, এয়া 595, তাৰপিছত দিছো 677, 861, 719, আৰু শেষত 999। এইকেইটা তোমালোকে সংখ্যাবোৰ আখৰেৰে লিখিবা। আৰু শেষৰটো গৃহকৰ্ম দিছো, আমি যে এয়া 501ৰ পৰা 1000লৈ সংখ্যা যোৱাকালি আৰু আজি যিখিনি শিকিলো সম্পূৰ্ণকৈ তোমালোকে এফালৰ পৰা 501ৰ পৰা 1000লৈ সংখ্যাবোৰ নিজৰ বহীত লিখিবা, ঠিক আছে? আশা কৰোঁ তোমালোকে আটায়ে আজি মই যিখিনি শিকালো শিকিছা, নিজৰ কিতাপ বহীত টুকিও লৈছা, আৰু যিখিনি কৰিবলৈ দিলো ঘৰুৱা কাম সেইখিনিও তোমালোকে ঘৰত ধুনীয়াকৈ কৰিবা, ঠিক আছে? আকৌ আমি লগ পাম।